দেউৰী ভূত পিৰি যদি আমি বেলেগ কাৰোবাক আৱেগিক হৈ আৱেগৰ বন্যাত কোনোবাই আমাৰ খুৰা লৰা আমাৰ কোনোবা ভতিজা লৰা ই মোৰ মামা ই মোৰ ভাগিন বুলি ভাবিলে দি দিওঁ তো আমি এনেকে ভাত খাবলৈ যোৱাৰ হ'লে হ'ব। নির্বাচনী গরম বতাহ বলিছে দেউরী স্বায়ত্ত শাসিত পরিষদ এলাকাত। আজি আমার মাজত উপস্থিত হয়েছে পরমানন্দ সারঙ্গিয়া ডাঙরিয়া, আপনাদের দেখিছে এম এস সি কার সরকার, মিত্রজোঁট সরকার, আজি আপনাদের দেখিছে দেউরী স্বায়ত্ত শাসিত পরিষদ এলাকার কার সরকার আছিল, বিজেপির আছিল। আজি ইমান দিনে আপনাদের আমার সরকার গঠন করার পর যিমানবোৰ নির্বাচন হল সেয়া লাগে মহানগর আমার জি এম সি নির্বাচনে হোক, আমার মিউনিসিপালিটি পৌরসভা নির্বাচনে হোক, আমার কার্বিয়ান অটোনমাস কাউন্সিলর নির্বাচনে হোক, পিছপৰি থকা নাই শাসক বিৰোধী। শাসক বিজেপি আৰু বিৰোধীয়ে নিতৌ শক্তি প্ৰদৰ্শন কৰিছে। কেন্দ্ৰ আৰু ৰাজ্যত শাসকীয় দল বিজেপিয়ে কঁকালত টঙালি বান্ধি দেউৰী স্বায়ত্ত শাসিত পৰিষদৰ পৰাই অসমত লোকসভা নিৰ্বাচনৰ পৰিৱেশ গঢ়িব বিচাৰিছে। দেউৰী স্বায়ত্ত শাসিত পৰিষদীয় নিৰ্বাচনৰ প্ৰচাৰ অভিযান তুংগত হৈ উঠাৰ সময়তে 12 জুনাই পরিষদীয় সমষ্টিত বিজেপি মিত্রজোঁটে বিশাল নির্বাচনী সভা অনুষ্ঠিত করে চমক দি বিরোধীক তীব্র প্রত্যাহ্বান জানাইছে। মিত্রজোঁটৰ প্রার্থী হেমন্ত দেউরীর হয়ে প্রচার চলায় বিজেপির যুব নেতা ঋষিরাজ হাজরিকায়। বিজেপির কৃষক মোর্চার রাজ্যিক উপসভাপতির দায়িত্বত থকা হাজরিকায় বিরোধীক তীব্র সমালোচনা করাই নহয়, দেউরী স্বায়ত্ত শাসিত পরিষদর নির্বাচনত বিজেপিয়ে চমকপ্রদ ফলাফল দেখাব বলে দাবি করে। চাওক, এইখিনি বিষয় লৈ আমাৰ যিহেতু আপোনালোকে জানে যে আমাৰ যেতিয়া এখন কেন্দ্ৰত বিজেপি চৰকাৰ, ৰাজ্যত বিজেপি চৰকাৰ, আৰু সেই নিমিত্তে আপোনালোকে দেখিছে আজি অসমৰ সমগ্ৰ পঞ্চায়ততে অধিকাংশ পঞ্চায়ত আজি বিজেপিৰ দখলত আছে। আজি কিছুদিনৰ আগতে আপোনালোকে দেখিছে যে আপোনালোকে আমাৰ নগৰ নিকায়সমূহৰ নিৰ্বাচন হৈ গ'ল, অসমৰ সমূহ নগৰ নিকায় আমি বিজেপিৰ দখলত আনিব বিচাৰোঁ। কিয় হ'লো যে বিজেপিৰ যি উন্নয়ন, এই উন্নয়নক অসমবাসী ৰাইজে আঁকোৱালি লৈছে। আজি কেৱল আপুনি আজি 12 জুনাই সমষ্টিত আপোনাৰ উন্নয়ন কেনেকৈ ধৰণে হ'ব সেইটো গতিকে ঠিক হেৰি নহ'ব, যে আপুনি আজি এতিয়া দেখিছে যে অসমৰ প্ৰতিটো ক্ষেত্ৰত, শিক্ষাৰ পৰা আৰম্ভ কৰি স্বাস্থ্যৰ পৰা আৰম্ভ কৰি প্ৰতিটো ছেক্টৰতে, প্ৰতিটো বিভাগতে, প্ৰতিটো বিষয়তে আজি এই চৰকাৰখনে সমানভাৱে, সমান্তৰালভাৱে অসমখন আগুৱাই নিব সক্ষম হৈছে। আৰু সেই নিমিত্তে আমাৰ আমি আশাবাদী যিহেতু আজি 12 জুনাই সমষ্টিৰ আমাৰ যিগৰাকী প্ৰাৰ্থী হেমন্ত দেউৰী, আপোনালোকে দেখিছে আজি যিখন সভাত আমি উপস্থিত আছো, এই সভাখনত আজি যিমান ৰাইজে ভোট দিলে নিৰ্বাচন জয়ী হয় তাতকৈ বেছি ৰাইজ আজি এই সভাত উপস্থিত আছে। তো ইয়াৰ পৰা এইটো নিশ্চিত যে হেমন্ত দেউৰী ইতিমধ্যে জয়যুক্ত হৈছে, আৰু আমি আশাবাদী অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বাধীন এই বিজেপি চৰকাৰখনে আমাৰ দেউৰী স্বায়ত্ত শাসিত যোনটো আমাৰ নিৰ্বাচনত আমি জয়যুক্ত হ'ম আৰু পুনৰ এবাৰ আমি দেউৰী স্বায়ত্ত শাসিত দখল কৰিম। অসমৰ ৰাইজ তথা এই বৃহত্তৰ যি দেউৰী ৰাইজ আছে, এই ৰাইজ আমাৰ বিজেপিৰ লগত আছে, আৰু সেইবাবে আমি আশাবাদী যে আগন্তুক যি এই অহা 8 যি দেউৰী স্বায়ত্ত শাসিত পৰিষদৰ নিৰ্বাচন আছে, এই নিৰ্বাচনত সকলোকেইখন আসনতে বিজেপি বিপুল ভোটত জয়যুক্ত হৈ পুনৰ এবাৰ নিউজ ডেস্ক ৰিপৰ্ট মাই নিউজ এনি। স্কডেমি, এন অনলাইন লাৰ্নিং এপ, এতিয়া পঢ়া হব সহজ। নবমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নীট, জিডাব্লি, APSC আৰু অন্য নিযুক্তি পৰীক্ষা সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল স্কডেমি এপত। এতিয়া পঢ়া হব সহজ।